সরকারে করিব নোৱাৰা কাম করিব আমসুয়ে। 2025 সনের জানুয়ারি মাহৰ ভিতৰত মুসলমান সমাজৰ পৰা সমুলঞ্চে নাইকিয়া হ'ব বাল্য বিবাহ, এই কাম করিব আমসুয়ে। ইতিমধ্যে রাজ্যত যেহেতু চলি আছে বাল্য বিবাহ পার্ট দুই অভিযান, ইজনের পিছত সিজন অবৈধ স্বামীক জেললৈ প্রেরণ করেছে, বাল্য বিবাহ রোধ করবলৈ রাজ্য সরকারে গ্রহণ করেছে এই সিদ্ধান্ত। কিন্তু এই সিদ্ধান্তৰ উপরও এটা আমসুয়ে লৈছে প্রত্যাহ্বান, আর এই প্রত্যাহ্বান অনুসরি 2025 সনের ভিতৰত জানুয়ারি মাহৰ ভিতৰত সমাজৰ পৰা, বিশেষকৈ মুসলমান সমাজৰ পৰা সমুলঞ্চে নাইকিয়া হ'ব বাল্য বিবাহ, এনেদৰে এতিয়া প্ৰত্যাহ্বান গ্ৰহণ কৰিছে আমসুয়ে। 2025 জানুৱাৰীৰ ভিতৰত মুসলমান সমাজৰ পৰা আঁতৰ কৰিম বাল্য বিবাহ, বাল্য বিবাহ ৰোধ কৰাৰ ক্ষেত্ৰত এতিয়া আমসু পুলিশ প্ৰশাসন লগাই বাল্য বিবাহ ৰোধ কৰিব নোৱাৰিব, পুলিশক লগাই বাল্য বিবাহ রোধ করব নয়, আমসুয়ে কৈছে। আমসুয়ে মুসলমান সমাজের পৰা নোহোৱা করব বাল্য বিবাহ, মুসলমান সমাজের পৰা সমুলঞ্চে নাইকিয়া করব বাল্য বিবাহ, 2025 জানুয়ারির ভিতর বাল্য বিবাহ নোহোৱা করি, এনেদরে কৈছে এতিয়া আমসুয়ে। অসমৰ সংখ্যালঘু সমাজের পৰা নাইকিয়া করে পেলাম বাল্য বিবাহ, সরকারে সহযোগ নকৰিলেও আমি বাল্য বিবাহ নোহোৱা করি, আমি আমসুয়ে নিজাববীয়াক চলাম অভিযান, রেজাউল করিম সরকার চ্যালেঞ্জ সরকার। সরকারে ইতিমধ্যে উল্লেখ করেছো, পূর্বেও আমি উল্লেখ করেছো, যে রাজ্যের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় সকিয়নি প্রদান করেছিল অসমারক্ষীক, আর এই সকিয়নির পিছতে রাজ্যজুড়ি চলিছে বাল্য বিবাহ পার্ট দুই অভিযান, আর এই অভিযান অনুসরি অসমারক্ষী হাতত অবৈধ স্বামীর তালিকা লৈ চলাইছে অভিযান, আর ইজনের পিছত সিজন অসমারক্ষী আটক করেছে অবৈধ স্বামী, আর কেবল অবৈধ স্বামীয়ে নহয় বাল্য বিবাহত সন্মতি জনোৱা অর্থাৎ নাবালিকা বিবাহত সন্মতি জনোৱা আত্মীয়কো করায়ত্ত করে জেললৈ প্রেরণ করেছে, আর এই বাল্য বিবাহ সম্পন্ন করা কাজী পূজারীও হারি যাওয়া নাই অসমারক্ষীর অভিযানের পর। কিন্তু এনেদরে বাল্য বিবাহ রোধ করাটো সম্ভব নহয় এই মন্তব্য করেছে আমসুয়ে। আমসুয়ে এতিয়া ব্যতিক্রম চিন্তায় আগবাড়িছে, আমসুয়ে এতিয়া মুসলমান সমাজের পর 2025 সনের জানুয়ারি মাহর ভিতর সমুলঞ্চে বাল্য বিবাহ রোধ করবলে, বাল্য বিবাহ নির্মূল করবলে এনেদরে ব্যতিক্রমীভাবে আগবাড়িছে, ব্যতিক্রমী সিদ্ধান্ত লৈছে আর সরকারলৈ দিছে চ্যালেঞ্জ, মুসলমান সমাজের পর সমুলঞ্চে নাইকিয়া করব বাল্য বিবাহ, বাল্য বিবাহ নোহোৱা করবর কারণে এতিয়া প্রশাসনে অসম আরক্ষীক দায়িত্ব দিলে নহব, তার বাবে সজাগ করব লাগিব মুসলমান সমাজক, অর্থাৎ আমার একাংশ সমাজক, কেবল মুসলমান সমাজ বলে নহয় আমার সমাজখনক আমি শুধরাব লাগবে, সজাগ সচেতন করব লাগবে, যার জড়িয়েহে বাল্য বিবাহ রোধ করবা যাব। এনেদরে এটা ব্যতিক্রমী চিন্তা চর্চার আগবাড়িছে আমসুয়ে। আমসুয়ে এটা নিজাববীয়াক চলাব অভিযান, পুলিশ লগাই বাল্য বিবাহ রোধ করব নি, এনেদরে এটা প্রত্যাহ্বান জানাইছে সরকারলৈ, প্রত্যাহ্বান জানাইছে আমসুয়ে, আর লৈছে হাতত ব্যতিক্রমী পন্থা, ব্যতিক্রমী চিন্তারে এটা সমাজত বাল্য বিবাহৰ বিৰুদ্ধে সজাগতা সৃষ্টি করব, মুসলমান সমাজের মাজত বাল্য বিবাহৰ বাবে যি ক্ষতি হয় বা বাল্য বিবাহে কিদরে প্রভাব পেলায় সংসারত বা সমাজখনত, এনে ধরনের কথার বিষয়ে বাল্য বিবাহৰ বিৰুদ্ধে মানুষক থিয় করাব, আর এনেদরে এতিয়া আমসুয়ে সজাগ করবলৈ উঠি পড়ি লাগিছে। 2025 জানুয়ারি মাহৰ ভিতর মুসলমান সমাজৰ পৰা সম্পূর্ণরূপে বাল্য বিবাহ নাইকিয়া করবলৈ এনেদরে আমসুয়ে এক সিদ্ধান্তত উপনীত হয়েছে, বিভিন্ন স্থানে স্থানে যাব আমসুয়ে আর বিভিন্ন ধরনের সজাগতামূলক সভা আয়োজন করব আর নিজাববীয়াক চলাব অভিযান। রাজ্য সরকারে যে আরক্ষী লগাই এই অভিযান চলাইছে, অবৈধ স্বামী ধরা অভিযান চলাইছে, বিভিন্ন লোকক যে হারাশাস্তি করেছে, জেললৈ পঠিয়ায় ঘরের পরিয়ালর উপার্জনকারী ঘর জেললৈ পঠিয়ায় যে হারাশাস্তির সৃষ্টি করেছে, এই কার্যই কেতিয়াও বাল্য বিবাহ রোধ করব নোৱাৰে বুলি ইতিমধ্যে আমসুয়ে উল্লেখ করেছে। তার পরিবর্তে বাল্য বিবাহ রোধ করবলৈ হলে আমার সমাজখনত থকা কিছুমান চিন্তাধারা সলনি করব লাগিব, আমসুয়ে এই সিদ্ধান্তরে এতিয়া আগবাড়িছে সজাগতা সৃষ্টির বাবে, মুসলমান সমাজের মাজত এই সজাগতা আনিবলৈ এতিয়া আমসুয়ে প্রয়াস চলাইছে, আর এনেদরে এতিয়া 2025 জানুয়ারির মাহর ভিতর বাল্য বিবাহ নোহোৱা করব বলে এক চ্যালেঞ্জ গ্রহণ করেছে, আর এই চ্যালেঞ্জ লৈ এতিয়া আগবাড়িছে আমসু। আমসুর সভাপতি রেজাউল করিম সরকারে এই সন্দর্ভত কি কৈছে আমি তেওঁৰ ভাষ্য আগবঢ়াইছো। আজি উত্তর লক্ষিমপুর জেলা সমিতির অন্তর্গত বাদলিপাড়াত বৃহত্তর বাদলিপাড়া অঞ্চলের সংখ্যালঘু রাইজক আমি নিমন্ত্রণ করেছিলাম এখন সজাগতা সভা আয়োজন করেছো, আর সজাগতা সভার আমি মূলত তিনটা সমস্যা লৈ আমি সজাগতা সভা করছি। এক হয়েছে শিক্ষা,
আমি শিক্ষাৰ কেনেকৈ আমাৰ মানুহখিনিক আমি সজাগ কৰিব পাৰোঁ, শিক্ষাৰে শিক্ষিত কৰিব পাৰোঁ, আমি শিক্ষাৰ জেহাদ সৃষ্টি কৰিবৰ কাৰণে ঘৰে ঘৰে শিক্ষা তেতিয়াহে ৰক্ষাই শ্লোগানটো কাৰ্যকৰী কৰিবৰ কাৰণে আজি ৰাইজৰ মাজত আমি সজাগতা সৃষ্টি কৰিছোঁ। লগতে আমাৰ দ্বিতীয়টো কথা আছিল যে ড্ৰাগছ সম্পূৰ্ণভাৱে আজি ড্ৰাগছত আমাৰ সংখ্যালঘু সমাজ কঙা কৰি পেলাইছে, কেঞ্চাৰ বেমাৰতকৈ ভয়াৱহ বেমাৰ হৈছে, এতিয়া ড্ৰাগছত মানে এনেকুৱা ধৰণৰ ড্ৰাগছে আমাক আসক্ত কৰিছে। গতিকে এই ড্ৰাগছ মুক্ত এখন সমাজ গঢ়িবৰ কাৰণে, মদমুক্ত জুৱামুক্ত এখন সমাজ গঢ়িবৰ কাৰণে আমি ৰাইজৰ মাজত বিপুলভাৱে সোমাই যাবৰ কাৰণে, ব্যাপকভাৱে সোমাই যাবৰ কাৰণে, ৰাইজক সজাগতা সৃষ্টি কৰিবৰ কাৰণে আমি কেনেকৈ সমূলি, কাৰণ চৰকাৰে এই ড্ৰাগছ মুক্ত যি সমাজ গঢ়াৰ কথা কয় চৰকাৰে হাতে কামে নকৰে। চৰকাৰক দেখিছোঁ যে সদায় সপাঢিলা নীতি থাকিছে, চৰকাৰে প্ৰথম একমাহমান খুব সতৰ্কতাৰে খুব ভালকৈ দেখুৱালে, কিন্তু তাৰপিছত কিন্তু দেখিছোঁ যে ড্ৰাগছৰ ক্ষেত্ৰত চৰকাৰৰ কিন্তু সপাঢিলা নীতি চলি আছে। তাৰপিছত আমি দেখিলোঁ যে নহয়, এই চৰকাৰৰ সপাঢিলা নীতিত আমাৰ সংখ্যালঘু সমাজ আৰু কঙা হৈ পৰিব। গতিকে আমাৰ এই সংখ্যালঘু সমাজ যাতে কঙা হৈ নপৰে, যুৱ প্ৰজন্মই যাতে ড্ৰাগছত আসক্ত নহয়, তাৰ কাৰণে আমি ৰাইজৰ মাজত সজাগতা সৃষ্টি কৰিছোঁ। আমি ৰাইজক আহ্বান জনাইছোঁ যে স্কুল, মছজিদ, মাদ্ৰাছা, এন জি অ' য'ত যেনেকৈ আছে, সকলোৱে ড্ৰাগছ মদ যোৱা ভাঙৰ ক্ষেত্ৰত সজাগতা আনিব লাগে, আৰু যিসকলে এই কামবিলাকত লিপ্ত হৈছে তেওঁলোকৰ বিৰুদ্ধে কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰিব লাগে, আৰু তেওঁলোকক বুজাবও লাগে, তেওঁলোকক ভাল পথত ঘূৰাই কেনেকৈ আনিব পৰা যায়, তাৰ কাৰণে ৰাইজক আমি আহ্বান জনাইছোঁ। তৃতীয়টো আছিল আমাৰ বাল্য বিবাহ। আপোনালোকে জানে যে কেঞ্চাৰ বেমাৰতকৈ ভয়াৱহ বেমাৰ হৈছে আমাৰ বাল্য বিবাহ। এই বাল্য বিবাহৰ কাৰণে আজি 2016-17ৰ পৰা আমি কাম কৰি আহিছিলোঁ অহৰহভাৱে। তেতিয়া আমি চৰকাৰৰ কোনো সহযোগিতা পোৱা নাছিলোঁ, চৰকাৰক বাৰম্বাৰ অনুৰোধ কৰিছিলোঁ, চৰকাৰ প্ৰশাসনক আমাৰ সভাবিলাকত মাতিছিলোঁ, চৰকাৰ প্ৰশাসন আমাৰ সভাবিলাকত নাহে। কিন্তু শেহতীয়া মই দেখিছোঁ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এটা পুলিচ লাঠি লগোৱাই যিধৰণে বাল্য বিবাহ বন্ধ কৰিব বিচাৰিছে, সেইটোও তেওঁ সফল নহ'ব, কাৰণ মানুহক লাঠি বা আইন দেখুৱাই আচলতে এইবোৰ সমস্যাৰ সমাধান কৰিব নোৱাৰে। আমি সেইকাৰণে 2017 চনৰ পৰা ৰাইজৰ মাজত সজাগতা সৃষ্টি কৰিছিলোঁ যে বাল্য বিবাহ দিলে কি হয়, সমাজৰ কি কি ক্ষতি হ'ব, জনসংখ্যা কেনেকৈ বৃদ্ধি হয়, মানুহ বেমাৰী হৈ যায়, মানুহ মৃত্যুমুখত পৰে, এই কথাবিলাক ৰাইজৰ মাজত আমি সজাগতা সৃষ্টি কৰি আহিছিলোঁ, আৰু অধিক সজাগতা সৃষ্টি কৰিবৰ কাৰণে আজি সভাখন আয়োজন কৰিছোঁ। কাৰণ হিমন্ত বিশ্ব শৰ্মা ডাঙৰক বাৰে বাৰে কৈছিলোঁ যে আপুনি মানুহৰ মাজত সজাগতা সৃষ্টি কৰক, মানুহক শিক্ষা দিয়ক, স্কুলত শিক্ষক দিয়ক, বিদ্যুৎ দিয়ক, খোৱা পানী দিয়ক, ৰাস্তা দিয়ক, আৰু ৰাইজৰ মাজত আপোনালোকৰ জনপ্ৰতিনিধি হওক, আপোনালোকৰ প্ৰশাসন যন্ত্ৰই হওক, ৰাইজৰ মাজত সোমাই যাওক, কিন্তু তেওঁলোকে আইন কানুন আৰু পুলিচেৰে তেওঁলোকে এই সমস্যাটো সমাধান কৰিব বিচাৰিছে, সমাধান কৰা সম্ভৱ নহ'ব। কিন্তু আমি আমচুৱে আজি হিমন্ত বিশ্ব শৰ্মাক চেলেঞ্জ কৰি 2025 চনৰ জানুৱাৰী মাহৰ ভিতৰত আমি টাৰ্গেট লৈছোঁ অসমৰ সংখ্যালঘু সমাজৰ পৰা সমূলি বাল্য বিবাহ নোহোৱা কৰি পেলাম। অন্যান্য সমাজক আহ্বান জনাম, সকলোৱে বাল্য বিবাহৰ বিৰুদ্ধে ওলাই আহিব লাগে, কিন্তু আমি সংখ্যালঘু সমাজ যিহেতু বেছিকৈ ইয়াত আমি ক্ষতিগ্ৰস্ত হৈছোঁ, কিন্তু 2025ত চৰকাৰে আমাক সহযোগ কৰক নকৰক, চৰকাৰে সজাগতা সৃষ্টি কৰক বা নকৰক, আমি আমচুৱে নিজাববীয়াকৈ ৰাইজৰ সহযোগত আমি বাল্য বিবাহ 2025 চনৰ জানুৱাৰী মাহৰ ভিতৰৰ পৰা আমি শেষ কৰি পেলাম। গতিকে এই কামবিলাক লৈ আজি আমি সজাগতা সভা আয়োজন কৰিছোঁ, আৰু বিশেষকৈ শিক্ষাৰ ক্ষেত্ৰত আমি কেনেকৈ মানুহ হ'ব পৰা যায়, আমি কেনেকৈ ডক্টৰ, ইঞ্জিনিয়াৰ, আই এছ, আই পি এছ অফিচাৰ কেনেকৈ হ'ব পৰা যায়, যাতে গোলামীৰ পৰা মুক্ত হৈ নিজে নিজৰ ভৰিৰ ওপৰত আমাৰ যুৱ প্ৰজন্মই আমাৰ মানুহখিনি থিয় হ'ব পাৰে, আৰু অসমীয়া জাতিটোক সকলোৱে যাতে একেলগে ঐক্যবদ্ধভাৱে আমাৰ ল'ৰা ছোৱালীখিনি কাম কৰিব পাৰে অসমীয়া জাতিটোৰ হৈ, সেইকাৰণে আমি শিক্ষাৰ ক্ষেত্ৰতো অধিক গুৰুত্ব দি আজি সভাবিলাক আয়োজন কৰিছোঁ। আৰু আমি আশাবাদী ৰাইজৰ যি বিপুল সঁহাৰি, ৰাইজৰ এনেকুৱা সঁহাৰি যদি আমি শদিয়াৰ পৰা ধুবুৰীলৈকে পাই থাকোঁ, নিশ্চিতভাৱে এদিনাখন আমি এই তিনিটা সমস্যালৈ আমি যুঁজি সফল হ'ম, আৰু আমি 29 তাৰিখে আমাৰ কাৰ্যনিৰ্বাহী সভাত সিদ্ধান্ত গ্ৰহণ কৰিম, আমি ধুবুৰীৰ পৰা শদিয়ালৈকে বাল্য বিবাহ বন্ধ, ড্ৰাগছ মুক্ত এখন সমাজ গঢ়া, আৰু শিক্ষাৰ ক্ষেত্ৰত আৰু অধিক শক্তিশালীভাৱে সংখ্যালঘু সমাজ আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত আমি পদযাত্ৰা আৰম্ভ কৰিম। ৰাইজৰ ঘৰে ঘৰে গৈ ৰাইজক আমি কেনেকৈ সহায় কৰিব পাৰোঁ, ৰাইজক কেনেকৈ আমি এই ভাল ৰাস্তালৈকে আনিব পাৰোঁ, শিক্ষাৰ ক্ষেত্ৰত গুৰুত্ব দিব পাৰোঁ, এই কামবিলাক আমি 29 তাৰিখৰ পিছত আমি সিদ্ধান্ত লৈ ধুবুৰীৰ পৰা